সকলকে মাইনি গুগু ইউটিউব চ্যানেলৰ এটি নতুন ভিডিওলে পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো আজি হৈছে দেওবাৰ আৰু ৰাতিপুৱা সময়কণত ইয়াত আখফালে বহি আছো এ আমৈ আৰু আমাৰ আজি দেওবাৰ যেহেতু দেওবাৰে অকণমান খোৱা বোৱা বিলাক স্পেচিয়েল হয় নহয়নে সকলোৰে ঘৰত প্ৰায় হয় গতিকে আজি আমাৰ ঘৰত কি চলিব আজি দেওবাৰ বহুত দিন আমি মাংস খোৱা নাই আৰু গাহৰি মাংস আজি দেউতাই আনিছে গতিকে এতিয়া ৰান্ধিমগে সকলোৱে বাৰু গাহৰিটো নাখায় কিন্তু আমি আহোম মানুহ গতিকে গাহৰিটোতো একদম প্ৰিয় খাদ্য হয়তো বহুতে খায় আৰু বহুতে নাখায়ো হয়তো নোখোৱাবিলাকে বাৰু ভিডিঅ'টো স্কিপ কৰিব কিন্তু খাবলৈ কিন্তু মানে বহুত ভাল লাগে গাহৰি মাংস অসমীয়া বুলি কোৱাৰ লগে লগে গাহৰি গাহৰি আজিকালি বহুতে খায় বাৰু গতিকে ভাবিছোঁ গাহৰি মাংসনো মই কেনেধৰণে বনাওঁ তাকো অকল গাহৰি আৰু আলু নহয় মই আজি বনাম কলা কচুৰ সৈতে গাহৰি মাংস গতিকে খাবলৈ খুব ভাল লাগে সোৱাদ হয় গতিকে কেনেধৰণেনো মই বনাওঁ তাকে আপোনালোকক ভাবিলোঁ দেখাওঁ এটা ভিডিঅ'ৰ জৰিয়তে গতিকে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ন এতিয়া আগফালে বহি আছোঁ এইয়া ড্ৰয়িং ৰুমত আমাৰ অকণমানকৈ আপোনালোকক দেখাইছোঁ পিছত ভালদৰে বাৰু দেখাম যদিহে আপোনালোকে বিচাৰে বলক তেন্তে ভিডিঅ'টো এতিয়া আৰম্ভ কৰি দিওঁ প্ৰথমতে গাহৰি মাংসখিনি বইল কৰি ল'লোঁ তাৰপিছতে মই পিঁয়াজ কাটি লৈছোঁ আদা নহৰুৰ পেষ্ট আৰু জলকীয়া দুটা আৰু ডাঙৰ চাইজত আলু কাটি লৈছোঁ কেৰাহী বাতি দিলোঁ আৰু গৰম হোৱাৰ লগে লগে মই মিঠাতেল দি ইয়াত জিৰা দি লৈছোঁ গোটা জিৰা কেইটামান তাৰপিছতে পিঁয়াজ দিছোঁ আৰু ভাল ধৰণে ভাজি ল'ম আৰু মই তেলতে যিহেতু হালধি দিওঁ গতিকে দি দিলোঁ আৰু মই তেল খুব কম পৰিমাণে দিছোঁ যিহেতু গাহৰি মাংসৰ পৰা তেল ওলায় আৰু জলকীয়া দিছোঁ দুটা ইয়াৰ পিছতে মই গাহৰি মাংসখিনি দি দিছোঁ আৰু ইয়াক খুব ধুনীয়াকৈ লৰাই মেলি অলপ ভাজি ল'ম এয়া দেখিছেনে তেল বিৰিঙি আহিছে মাংসখিনি সিজিয়ে আছে কিন্তু তেল বিৰিঙি অহাৰ পিছতে মই আলুখিনি ইয়াত দি দিছোঁ আৰু ইয়াক ভালধৰণে মই ভাজি ল'ম আলু অলপ সিজি ল'ব লাগিব তেতিয়ালৈকে মই খুব ধুনীয়াকৈ লৰাই লৰাই ভাজি ল'ম গতিকে কোনে কোনে গাহৰি মাংস খাই ভাল পায় জনাব দেই আলু সিজি অহাৰ লগে লগে মই ইয়াত দি দিছোঁ কলা কচুৰ ডং এইখিনি দিলে খাবলৈ খুব ভাল লাগে কোনে কোনে কলা কচুৰ ডং গাহৰি মাংসৰ লগত খাই পাইছে এইটো কিন্তু কমেণ্টত জনাব ইয়াক মই এতিয়া ভালধৰণে ভাজি ল'ম তাৰপিছতে প্ৰয়োজন অনুসৰি মই নিমখ দি দিম আৰু ভালধৰণে লৰাই লৈ অকণমান সময় থৈ দিম দেখিছেনে কচুডংখিনি সিজি আহিছে আৰু তেল বিৰিঙি আহিছে এতিয়াই মই ইয়াত দি দিছোঁ উতলা গৰম পানী তাৰপিছতে ইয়াক ভালধৰণে সিজাই ল'ব লাগিব পানী খুব কম পৰিমাণে দিছোঁ আপোনালোকে প্ৰয়োজন অনুসৰি দিব উতল অহাত মই ইয়াত আদা নহৰুৰ পেষ্ট আৰু তেজপাত দি দিছোঁ এতিয়া ভালধৰণে লৰাই অকণমান সময় থ'ম ৰাখি থ'ম ৰখাৰ পাছত উতল আহিছে এতিয়া আকৌ মই দি দিছোঁ মান ধনিয়াৰ পাত আৰু মোৰ মাংস প্ৰায় ৰেডি হৈ গৈছে মই যিহেতু বৰ বেছি ডাঠ নকৰোঁ যিহেতু জোল মই নবনাওঁ এখনীয়াকৈ বনাইছোঁ আৰু মোৰ এয়া ৰেডি হৈ যাব এয়া দেখিছেনে মোৰ গাহৰি মাংস কচুৰ সৈতে ৰেডি হৈ গ'ল গতিকে কেনেকুৱা লাগিলে জনাব খাবলৈ কিন্তু বহুত সোৱাদ হৈছিলে গতিকে এতিয়ালৈ ভিডিঅ'টো সামৰি দিওঁ মোক মৰম দি যাব ধন্যবাদ